সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল মই জুবিন গাৰ্গৰ অন্তিম যাত্ৰাৰ বিষয়ে আলোচনা কৰাৰ আগতে দুই তিনিটা যি ৰুটিন কেবিনেট ডিচিশ্যন হৈছে তাৰ বিষয়ে আপোনালোকক জনাব খুজিছোঁ আজি কেবিনেটে শাৰদীয় দুৰ্গা পূজা উপলক্ষে অসম চাহ নিগমৰ শ্ৰমিক কৰ্মচাৰীসকলক বিছ শতাংশ বনাছ দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে অৰ্থাৎ আমাৰ অসম টি কৰ্পৰেশ্যনৰ অধীনত যিকেইখন বাগিচা আছে তাৰ শ্ৰমিকসকলে শাৰদীয় দুৰ্গা পূজা উপলক্ষে বিছ শতাংশ বনাছ পাবলৈ সক্ষম হ'ব আজি আমাৰ কেবিনেটে কচুতলিত দশম অসম পুলিচ বেটেলিয়ন এটা নিৰ্মাণ কৰিবৰ বাবে দুশ ষাঠি কোটি টকা অনুমোদন জনাইছে আমাৰ ৰাজ্যত পাঁচ হাজাৰ লোক বহিব পৰাকৈ আমি নিৰ্মাণ কৰি থকা জ্যোতি বিষ্ণু প্ৰেক্ষাগৃহটোৰ পৰিচালনাৰ দায়িত্ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ ছ'চাইটিক দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আমাৰ ছাইন্স এণ্ড টেকন'লজি ডিপাৰ্টমেণ্টৰ অধীনত কাম কৰি থকা পঁয়ষষ্ঠিগৰাকী ছাইন্স আৰু মেথছ ফেচিলিটেটৰক মাহিলী দৰমহা চৌত্ৰিছ হাজাৰ আঠশ টকালৈকে বৃদ্ধি কৰা হৈছে তেওঁলোকে এতিয়াৰ পৰা চি পি এফ পাব আৰু লগতে বাৰ্ষিক পাঁচ শতাংশ ইনক্ৰিমেণ্ট পাব আৰু মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনাৰ অধীনত মেডিকেল ট্ৰিটমেণ্ট বা মেডিকেল চিকিৎসা পাবলৈও তেওঁলোক সক্ষম হ'ব আজি আমাৰ কেবিনেটে অসম লোকসেৱা আয়োগৰ প্ৰিলিমছ পৰীক্ষাৰ প্ৰশ্ন কাকতখনো অসমীয়াতে কাটিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়ালৈকে মেইনছখন অসমীয়া ইংৰাজী দুয়োটাই কটা হৈছিলে প্ৰিলিমিনাৰী কুৱেশ্যন পেপাৰখন অসমীয়াত ইমান দিন কটা নহৈছিলে এইবাৰৰ পৰা আমাৰ কেবিনেটে প্ৰায় এইট্টি পাৰ্চেণ্ট অসমীয়া অনুবাদ হ'ব কিন্তু তাত এটা কম্প্ৰিহেনশ্যন বুলি এটা সৰু পাৰ্ট থাকে সেইটো অসমীয়া অনুবাদ কৰা অসুবিধাৰ কাৰণে সেইটো ইংৰাজীতে থাকিব বাট আডাৰৱাইজ গোটেই কুৱেশ্যন পেপাৰখন ফিলিমছত প্ৰথমবাৰৰ বাবে ইংৰাজীৰ লগতে অসমীয়াও ইণ্ট্ৰডিউছ কৰা হ'ব এইকেইটা আমাৰ কেবিনেটত লোৱা সিদ্ধান্ত এতিয়া মই জুবিন গাৰ্গৰ আমাৰ সকলোৱে আদৰৰ মৰমৰ জুবিন গাৰ্গৰ সমাধি বা অন্তিম যাত্ৰাৰ বিষয়ে আপোনালোকক কেইটামান কথা জনাব খুজিছোঁ ৰাজ্য চৰকাৰে ৰাষ্ট আমাৰ ৰাজ্যজোৰা যি শোক পালন কৰিছিল সেয়া অহা কালিলৈ আছিল অৰ্থাৎ তেইছ তাৰিখলৈকে আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে যে আমি চৌব্বিছ তাৰিখে বাইছ তাৰিখলৈকে আমি ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় শোক ঘোষণা কৰিছিলোঁ কিন্তু যিহেতু বহু লোকে জুবিনক শেষ দৰ্শনৰ বাবে আগ্ৰহী সেইকাৰণে অহাকালিও জুবিনক আমি ভোগেশ্বৰ বৰুৱা কমপ্লেক্সত ৰাখিবৰ বাবে সিদ্ধান্ত লৈছোঁ যাতে ৰাইজে শেষ দৰ্শন কৰিব পাৰে ইয়াৰ অৰ্থ এইটোৱে যে জুবিনৰ অন্তিম যাত্ৰা তেইছ তাৰিখে অনুষ্ঠিত হ'ব সেইকাৰণে আমাৰ যিটো ৰাজ্যিক শোক বা ৰাষ্ট্ৰীয় শোক আমি পালন কৰিছোঁ তাক আমি তেইছ তাৰিখলৈকে বঢ়াই দিছোঁ বা এদিন আমি আৰু আগবঢ়াই দিছোঁ ইয়াৰ ফলত ৰাজ্য চৰকাৰে পূৰ্বে নিৰ্ধাৰিত কৰি থকা মহিলা উদ্যমিতা যোজনাৰ সভা অৰুণোদয়ৰ সভা লাঞ্চ ডিনাৰ যিমান তেইছ চৌব্বিছ আমাৰ ছেডিউল হৈ আছিল এই গোটেইবোৰ এতিয়া ৰিছেডিউল হ'ব আৰু ৰিচিডিউল ডেটসমূহ আমি ৰাইজক অৱগত কৰিম আপোনালোকে ইতিমধ্যে গম পায় যে জুবিন গাৰ্গৰ শেষকৃত্য সম্পন্ন কৰিবলৈ ৰাজ্য চৰকাৰে দুটা স্থান বাছি উলিয়াইছিল আমাৰ এটা ইন'ভেটিভ চাইন্স ইন এভৰি মেট্ৰেছ যে জ্যোতিপ্ৰসাদ আগৰৱালা আৰু বিষ্ণু ৰাভা তেজপুৰত আছে ডক্টৰ ভূপেন হাজৰিকা গুৱাহাটীত আছে জুবিন গাৰ্গক আমি যোৰহাটত সমাধিষ্ট কৰা বা শেষ যাত্ৰা আমি তেওঁৰ অন্তিম স্থান যোৰহাটত কৰাৰ এটা আমি প্ৰস্তাৱ দিছিলোঁ অসম সাহিত্য সভা সদৌ অসম ছাত্ৰ সন্থাৰ লগতো এই বিষয়ে আমি আলোচনা কৰিছিলোঁ অসম সাহিত্য সভাই আমাৰ প্ৰস্তাৱক সমৰ্থন দিছিলে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধিমণ্ডলে যোৱাকালি জুবিন গাৰ্গৰ সহধৰ্মিনী গৰিমা গাৰ্গ আৰু তেওঁৰ ভনীয়েক সাক্ষাৎ কৰিছিল আৰু তেওঁলোকে কৈছিলে যে জুবিনক যোৰহাটত লৈ যাব নালাগে কাৰণ আমি কোনোবা দিনা বাৰ্ষিকী পতা মাহেকী জুবিনক যদি চাব খোজোঁ আমি গুৱাহাটীৰ পৰা যোৰহাটত গৈ থাকিব নোৱাৰিম তেওঁ তেওঁলোকে আৰু কৈছিলে যে জুবিনৰ দেউতাকৰ বয়স এইট্টি প্লাছ আৰু বিভিন্ন ধৰণে ৰোগত আক্ৰান্ত হৈ আছে যোৰহাটলৈকে তেখেতক অন্তোষ্টিক্ৰিয়াৰ যিটো অনুষ্ঠান হ'ব তালৈকে লৈ যাবৰ বাবে স্বাস্থ্যই অনুমতি নিদিব এই বিষয়ে সদৌ অসম ছাত্ৰ সন্থাই ৰাজহুৱাভাৱেও প্ৰকাশ কৰে তথাপিতো যোৱাকালিও আমাৰ মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া আৰু বিমল বৰা ডাঙৰীয়া এই বিষয়ে আলোচনা কৰিবলৈ জুবিন গাৰ্গৰ পৰিয়ালৰ ওচৰত গৈছিলে আৰু তেওঁলোকে তেওঁলোকৰ ব্যক্তিগত অসুবিধাৰ কথা আমাক জনাইছিলে আৰু ৰাজ্য চৰকাৰক তেওঁলোকে গুৱাহাটীৰ আশে পাশে এটা স্থানত জুবিনৰ অন্তিম যাত্ৰা বা অন্তিম সংস্কাৰ কৰিবলৈ আহ্বান জনাইছিলে আজি আমি ৰাতিপুৱা মই দিল্লীৰ পৰা আহোঁ পোনে পোনে আমি জোৰাবাটলৈকে যাওঁ যোৰাবাটৰ পাহাৰখন পাৰ হোৱাৰ লগে লগে দিচাং ৰিচৰ্ট বুলি এখন ৰিজৰ্ট আছে নেশ্যনেল হাইৱেৰ ফাৰ্ষ্ট প্লক অৰ্থাৎ হাইৱেটোৰ গাতে লাগি থকা অসম চৰকাৰৰ চৰকাৰী মাটি তাতে দহ বিঘা আমি পাওঁ আৰু মাটিডোখৰত স্থানীয় ৰাইজে এখন আমাৰ নাৰ্চাৰী সৰুকৈ এটা জেগাত তেওঁলোকে শ্মশান এখনো পাতি থৈছিলে আৰু নাৰ্চাৰীও পাতি থৈ দিছিলে আৰু মেক্সিমাম জেগা খালী আছিলে এতিয়া আমি এই দহ বিঘা মাটিকে আমি ডেভেলপ কৰাৰ কাৰণে আগবাঢ়িছোঁ আৰু ৰাইজে ছয় ইচ্ছাই তেওঁলোকে কৈছে যে আমাক নালাগে মাটিখিনি তেওঁলোকেও নিজে এৰি দিছে আৰু তেওঁলোকে আমাক কৈছে যে আমি গোটেইখিনি জুবিন গাৰ্গৰ কাৰণে আমি এৰি দিম আমাৰ অম্বৰীজ হোটেলৰ স্বত্বাধিকাৰী পুষ্পেন্দু বৰাৰো অকণমান তাতে মাটি আছিলে তেখেতেও মাটিডোখৰ জুবিনৰ সমাধিৰ কাৰণে আমাক এৰি দিবৰ কাৰণে বা এৰি দিম বুলি আমাক জনায় আপোনালোকে জানে যে ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি পাঁচ দশমিক পাঁচ বিঘা মাটিত নিৰ্মাণ কৰা হৈছিলে জুবিনৰ কাৰণে আমি প্ৰায় দহ বিঘা মাটি তাতে পাওঁ আৰু আপাতত দৃষ্টিত মাটিডোখৰ দেখি ময়ো ভাবিছিলোঁ যে ঠিকে আছে ইতিমধ্যে যোৰহাটৰ পৰাও যথেষ্ট দাবী আহি আছিলে যে যোৰহাটত নিব লাগে সেয়ে আজি পুনৰ এবাৰ মন্ত্ৰী ৰণোজ পেগু মন্ত্ৰী কেশৱ মহন্ত আৰু মন্ত্ৰী বিমল বৰাই জুবিন গাৰ্গৰ পৰিয়ালক সাক্ষাৎ কৰে জুবিন গাৰ্গৰ পৰিয়ালে আজিও আমাক স্পষ্ট কৰি দিয়ে যে তেওঁলোকে যিহেতু জুবিনে মেক্সিমাম সময় গুৱাহাটীত কটাইছিলে আৰু গুৱাহাটীতে তেওঁৰ ঘৰ আছিলে আৰু জুবিনৰ পৰিয়ালটোৱেও জুবিনক চাব যাব খুজিলে সোনকালে যাব পাৰিব যোৰহাটত সময় লাগিব দেউতাকৰ অসুখৰো কথা আছে এই গোটেইখিনি কথাকৈ তেওঁলোকে অসম চৰকাৰক এই যোৰাবাটৰ কাষৰ দিচাং ৰেজৰ্টৰ মাটিখিনিতে জুবিনক সমাধিষ্ট কৰিবলৈ অনুৰোধ জনায় বহু ৰাইজে বিভিন্ন পৰামৰ্শৰে চৰকাৰক অনুৰোধ কৰি আছে কিন্তু এটা কথা আমি চবেই বুজি পাব লাগিব যে জুবিন গাৰ্গ চৰকাৰী ব্যক্তি নহয় জুবিন গাৰ্গ চৰকাৰৰ মন্ত্ৰীও নহয় চৰকাৰৰ বিষয়াইও নহয় জুবিন আৰু জুবিনৰ প্ৰাৰ্থী ভৰি এই গোটেইটো পত্নী বা পৰিয়ালেহে নিৰ্দেশ দিব লাগিব তাত আমি নিজে কিবা এটা কৰাৰ অধিকাৰ নাই যদি কোনোবা এজন চৰকাৰী বিষয়া হ'লেহেঁতেন মন্ত্ৰী হ'লেহেঁতেন চৰকাৰে সিদ্ধান্ত ল'ব পাৰে কিন্তু জুবিন যিহেতু চৰকাৰী বিষয়া চৰকাৰী কোনো মন্ত্ৰী নহয় পৰামৰ্শ চৰকাৰে দিব পাৰিব কিন্তু সিদ্ধান্ত পৰিয়ালেই ল'ব লাগিব কাৰণ জুবিনৰ পাৰ্থিৱ শৰীৰৰ ওপৰত চৰকাৰৰ কোনো একতিয়াৰ নাই সেইবাবে যোৱাকালিৰ পৰা সকলোৱে আমাকো পৰামৰ্শ দিছিলে যে পত্নী আৰু পৰিয়ালৰ কথা মতেই আমি চলিব লাগে নিজাকৈ আমি বিশেষ সিদ্ধান্ত ল'ব নালাগে সেইবাবে আমিও কেবিনেটত আজি সিদ্ধান্ত লৈছোঁ যে আমি জুবিনৰ শেষকৃত্য আমি যিটো কমাৰকুছি এন চি ভিলেজ বুলি কয় দিছাং ৰিজৰ্টৰ ওচৰত সোণাপুৰ বুলি ক'লে বহুত দূৰ বুজায় সোণাপুৰ যাব নালাগে একজেক্টলি খানাপাৰাৰ পৰা সাত বা আঠ কিলোমিটাৰ তাতকৈ কমেই হ'ব গতিকে সেই পজিশ্যনটোত ৰাতি মই এতিয়া যামো তাতে আৰু আমি যোৱা আপোনালোকেও এতিয়া যাব পাৰিব যিহেতু অফিচিয়েলি জেগাটো আমি ঠিক কৰিছোঁ শেষকৃত্য আমি তেখেতৰ তাতে সম্পন্ন কৰিম আৰু জুবিনক সন্মান জনাই তাতে আমি এটা সমাধি ক্ষেত্ৰও আমি নিৰ্মাণ কৰিবৰ বাবে আজি কেবিনেটে সিদ্ধান্ত লৈছে যে তাতে জুবিনৰ য'ত শেষকৃত্য সম্পন্ন হ'ব তাতে আমি সমাধি ক্ষেত্ৰখনো নিৰ্মাণ কৰিম ৰাজ্য চৰকাৰে আৰু এটা প্ৰস্তাৱ হাতত লৈছে যে জুবিনৰ ভস্ম আমি যোৰহাটলৈ নিম আৰু সেই ভস্মৰ দ্বাৰা আমি যোৰহাটতো জুবিনৰ সমাধি ক্ষেত্ৰ এখন নিৰ্মাণ কৰিম গতিকে মই ভাবোঁ যে ইয়ে যোৰহাটৰ ৰাইজৰ যি অনুভূতি সেই অনুভূতিক কিছু পৰিমাণে হ'লেও সন্মান জনোৱা হ'ব দুই এজন লোকে কৈছে যে যোৰ যোৰহাটলৈ পাৰ্থিৱ শৰীৰটো এবাৰলৈকে হ'লেও নিব লাগে যদি আজি কোনোবাই জুবিনক চাইছে পেটটো ইতিমধ্যে জুবিনৰ ফুলি গৈছে আৰু মুখখনো ফুলি গৈছে আৰু যোৰহাটলৈকে আমি ডাইৰেক্ট নিব নোৱাৰোঁ মৰিগাঁও নগাঁও জাগিৰোড এই যিটো যাত্ৰা এদিন বা দুদিনৰ যাত্ৰা হ'ব সেইটো কোনোপধ্যেই জুবিনৰ পাৰ্থিব শৰীৰে সহ্য কৰিব নোৱাৰে সেইবাবে যোৰহাটৰ ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ মনত আমাৰ ইচ্ছা থাকিলেও জুবিনৰ পাৰ্থিৱ শৰীৰটোৰ ফালে চাই তেনেকুৱা এটা দুৰন্ত সাহস কৰাৰ যিটো প্ৰস্তুতি তাক আমি কৰিব পৰা নাই ৰাইজৰ আৱেগক আমি সন্মান জনাইছোঁ কিন্তু জুবিন যিহেতু প্ৰাথমিক আৰু জুবিনক সন্মান সহকাৰে বিদায় দিয়াটো যিহেতু অসমৰ ৰাইজৰ এটা দায়িত্ব বা কৰ্তব্য সেইবাবে মই যোৰহাটৰ ৰাইজৰ আৱেগক সন্মান জনোৱাৰ পিছতো তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰিব নোৱাৰাৰ বাবে মই বিনম্ৰতাৰে সৈতে ক্ষমা খুজিছোঁ জুবিনৰ পাৰ্থিব শৰীৰ অহা পৰহি অৰ্থাৎ তেইছ তাৰিখে ৰাতিপুৱা আঠ বজাত আমি সৰু সজাইৰ পৰা লৈ যাম বা ভোগেশ্বৰ বৰুৱা কমপ্লেক্সৰ পৰা লৈ যাম যিটো জেগাত আমি সমাধিষ্ট কৰিম সেই তাত যিহেতু নেশ্যনেল হাইৱেৰ লগতে লাগি আছে সেইকাৰণে পৰহি দুটা বজালৈকে আমি নেশ্যনেল হাইৱে ট্ৰাক গাড়ী একো চলিব নিদিওঁ যাতে গুণমুগ্ধসকলে নেশ্যনেল হাইৱেটোত তেওঁলোকে স্থান ল'ব পাৰে দহ বিঘা বা পোন্ধৰ বিঘা বা বাৰ বিঘা মাটিত পাঁচ ছয় হাজাৰতকৈ বেছি মানুহ নিশ্চিতভাৱে যাব নোৱাৰে সেইকাৰণে মই জুবিনৰ শেষ যিটো যাত্ৰা সেই শেষ যাত্ৰাত মই আশা কৰিম যাতে তাত যিহেতু ধৰ্মীয় কাম কাজ হ'ব সেইকাৰণে আমি যিমানখিনি মানুহ নগ'লে নহয় পৰিয়ালৰ মানুহ বহুদিনে লগত লাগি থকা মিউজিচিয়ান সাংবাদিক আমাৰ ৰাজ্যপালকে ধৰি যিখিনি মানুহ নগ'লে নহ'ব যিহেতু এইটো ষ্টেট ফিউনাৰেল গতিকে ষ্টেট ফিউনাৰেলৰ লগত জড়িত ৰাইজে গ'লে ভাল হ'ব আৰু বাকীখিনি সমাধিস্থল যিহেতু মুকলি থাকিব সকলোৱে যিমান দিনলৈ বিচাৰে সমাধিস্থলীত গৈ অনুষ্ঠানৰ পিছতো শ্ৰদ্ধা জনাব পাৰিব আজি আমাৰ ভোগেশ্বৰ বৰুৱা কমপ্লেক্সত মই পৰহি দিনাখনে কঠোৰ নিৰ্দেশ দিয়াৰ পিছতো পিছফালৰ গেট এখনেদি কিছু মন্ত্ৰী বিধায়ক মই তাতে যোৱা দেখা পাইছোঁ আৰু মই ভাবোঁ যে জুবিনৰ য'ত আমি জুবিনে বিশ্ৰাম লৈছে তাত এটা ভি আই পি কালচাৰ সৃষ্টি কৰিব নালাগে মই নিজেও যোৱা নাই কাৰণ জুব শেষকৃত্য জনোৱাৰ অধিকাৰ তেওঁৰ গুণমুগ্ধসকলৰ আছে আৰু আমি দূৰৰ পৰাই জুবিনৰ বাবে প্ৰাৰ্থনা কৰিম কিন্তু যিসকলে জুবিনক চাবৰ কাৰণে লখিমপুৰ ডিব্ৰুগড়ৰ পৰা কষ্ট কৰি আহিছে কোনোবাই নিজৰ জমা থকা টকাকেইটা উলিয়াই আহিছে কোনোবাই কিবা এটা বিক্ৰী কৰি আহিছে তেওঁলোকে জুবিনক চোৱাৰ অধিকাৰটো প্ৰথমতে পাব লাগে সেইকাৰণে মই অলপ আগতে মুখ্য সচিবক নিৰ্দেশ দিছোঁ যে কোনোবা যদি মন্ত্ৰী বিধায়ক তাতে যায় দীঘলীয়া শাৰী পাতি যাব লাগিব কোনো পিছফাল দি শ্বৰ্টকাট কৰি যোৱাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটো অহাকালি মই নামানিম আৰু মই মুখ্য সচিবক কঠোৰভাৱে কৈছোঁ যে যিনেই নহওক কিয় সকলোৱে যদি মন্ত্ৰী বিধায়কো জুবিনক চাব খোজে তেওঁলোকে লাইনত থিয় হ'ব আৰু লাইনে যিমান দূৰলৈকে লৈ যাব সিমান দূৰলৈকে লৈ যাব আৰু এনেকুৱা কোনো কথা নাই যে যাবও লাগিব সকলোৱে জুবিনক নিজ নিজ স্থানতে সম্ভৱ শেষ যিটো সন্মান যাচিব পাৰে সমাধি হোৱাৰ পিছত সমাধিত গৈও সন্মান যাচিব পাৰে কিন্তু যিখিনি সাধাৰণ গুণমুগ্ধ ৰাইজ তেওঁলোকৰ কাৰণে আমি সমস্যাৰ সৃষ্টি কৰিব নালাগে এই দিশটোৰ প্ৰতিও আমি গুৰুত্ব দিছোঁ আপোনালোকে জানে যে ছিংগাপুৰত জুবিন গাৰ্গৰ এটা বিশেষ পৰিস্থিতিত মৃত্যু হয় আমাক ছিংগাপুৰ হাই কমিশ্যনে জুবিন গাৰ্গৰ ডেথ চাৰ্টিফিকেটখন পঠাই দিছে আৰু ডেথৰ কাৰণ তেওঁলোকে ড্ৰাউনিং বুলি কৈছে বাট দিছ ইজ নট প'ষ্টমৰ্টেম ৰিপৰ্ট প'ষ্টমৰ্টেম ৰিপৰ্ট ইজ ডিফাৰেণ্ট এণ্ড ডেথ চাৰ্টিফিকেট ইজ ডিফাৰেণ্ট ডেথ চাৰ্টিফিকেটত জুবিনৰ পৰলোকপ্ৰাপ্তিৰ কাৰণ ড্ৰাউনিং বুলি কৈছে আৰু সেইকাৰণে যাতে সম্পূৰ্ণ জুবিনৰ গোটেই ব্যৱস্থাটোত সম্পূৰ্ণ পাৰদৰ্শিতা আৰু ট্ৰেন্সপাৰেঞ্চি থাকে সেইবাবে হাই কমিশ্যনে দিয়া ডেথ চাৰ্টিফিকেট তাৰপিছত ছিংগাপুৰ গভমেণ্টে দিয়া ডেথ চাৰ্টিফিকেট গোটেইখিনি মই আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ আপোনালোকে এইখিনি নিজস্ব সংবাদ মাধ্যমত আপোনালোকে ৰাখিব পাৰিব বা ফাৰ্ডাৰ ৰেকৰ্ডৰ কাৰণে ৰাখিব পাৰিব আৰু আমি কাগজখিনি চি আই ডিকো পঠাই দিম মুখ্য সচিবে আমাৰ ছিংগাপুৰৰ এম্বেচেডৰৰ লগত যোগাযোগ কৰি আছে যে আমি কিমান সোনকালে প'ষ্টমৰ্টেম ৰিপৰ্টখন আমি আনিব পাৰোঁ কাৰণ যিকোনো কথাত আগবাঢ়িবৰ কাৰণে পি এম ৰিপৰ্ট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আজি মোক দুবাৰ তিনিবাৰ ফোন কৰি আছে জুবিনৰ শেষকৃত্য বা তাৰ গোটেই ব্যৱস্থাটো সম্পৰ্কত আমি লোৱা ব্যৱস্থাৰ সম্পৰ্কত তেওঁ নিৰীক্ষণ আৰু পৰামৰ্শ দি আছে আৰু যি ধৰণে তেওঁলোকে সহায় কৰিব পাৰে তেওঁলোকে আমাক সহায় কৰাৰ প্ৰতিশ্ৰুতি দিছে তথাপিতো মই কৈছোঁ বিশেষ সহায়ৰ একো প্ৰয়োজন নাই আপুনি খবৰ ৰাখিছে সেইখিনি আমাৰ ধন্যবাদ তথাপিতো তেওঁ নিৰন্তৰ খা খবৰ লৈ আছে সেইখিনি কথাও মই আপোনালোকক জনাব খুজিছোঁ মোৰ ফালৰ পৰা এইখিনি আপোনালোকে যদি কিবা সুধিব খোজে সুধিব পাৰে চাওক ইয়াতে ভি আই পিৰ গোটেই কালচাৰটোকে কোনোবা আহিলে আহিব পাৰিব কিন্তু ম মই যে তাতে নিজেও গৈ থিয় হৈ থাকিব পাৰি ময়ো আশা কৰা নাই কাৰণ ৰাইজে যিধৰণে গোটেই ব্যৱস্থাটোক আগুৱাই লৈ গৈছে এজন মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী মুখ্যমন্ত্ৰী যাবৰ কাৰণে চাৰি পাঁচখন চিকিউৰিটি গাড়ীৰে সেই জেগাটোত গৈ বহা আহিবৰ কাৰণে সকলো আগ্ৰহী কিন্তু গোটেই পৰিৱেশটোৱে গুণমুগ্ধসকলে হাতত লৈ লৈছে ময়ো যে গৈ তাতে বহিব পাৰিম সেইটো ময়ো নিজেও নাজানো সেইকাৰণে পৰিৱেশবোৰ যে ডেফিনেট